প্ৰিয়জনৰ জন্মদিনৰ আয়োজনত কবি তুমি বেয়া পালেও লৈ আহিছোঁ আজি এপাহ খৰিকা যাই তোমাৰ হাতত গুজি দিয়াৰ হেঁপাহ শুভকামনাৰ কুকিত বহুজনে আনিছে শুভকামনাৰ ফুল খবৰ কৰিছে টেলিফোনত তথাপি প্ৰিয়ভাজন তুমি বেয়া পালেও মই লৈ আহিছোঁ আজি এপাহ খৰিকা যাই আজি তোমাৰ সতে কটোৱাৰ মন আবেলিৰ কৃষ্ণচূড়াৰ চান উশাহত উৰি অহা তোমাৰ চুলিৰ গোন্ধ আবেলিৰ সান্নিধ্যত মতলীয়া সৰ্মন আলোড়িত হোৱাৰ বাসন নিচেই কাষত পালে হয়তো জাগি উঠিব মৌন শব্দবোৰ সাৰ পাব প্ৰিয় শব্দবোৰ সুমধুৰ স্মৃতিৰ সতে পাৰ হ'ব এটা কৃষ্ণচূড়া আবেলি ক্ষণিকৰ বাবে হ'লেও পাহৰণিত হেৰাই যাব জীৱনৰ সমস্ত দুখ তুমি বেয়া পালেও কবি উপস্থিত থাকিব তোমাৰ জন্মদিনৰ আয়োজনত হৃদয়ৰ সমস্ত দুখ পান কৰি নীলকণ্ঠ হ'ব খোজে কবি মদিৰা পান নকৰিলেও আজি উপভোগ কৰিব গোলপীয়া বৰষুণ দিনৰ লাহ বিলাস আজি তোমাৰ উপজা দিন কত বহাগ ৰৈ আছিল সেইদিনৰ বাবে তোমাৰ জন্মদিনৰ আয়োজন আমিও দূৰৈ সুতীয়া হাঁহিৰ ৰং কবি নিপন মোচন